আজি ইয়াত এটা সোলাৰ ডিসি ফ্ৰিজ ইনষ্টল কৰা হ'ল এইটো 100 লিটাৰ ডিসি ফ্ৰিজ ইয়াৰ তলফালে এইটো কাৰেন্টৰ প্লাগটো ইফালে কানেক্ট কৰিব লাগে তাৰ পিছত এইখন ডিসপ্লে অন অফ সুইচ আছে আৰু কিমান ঠাণ্ডা হৈ আছে ইয়াত ডিসপ্লেত দেখা পোৱা যায় এইটো বেটাৰী ইফালে এইটো চাৰ্জ কণ্ট্ৰলাৰ বেটাৰীটো কিমান চাৰ্জ আছে সোলাৰে কিমান চাৰ্জ দি আছে ইয়াত ডিসপ্লেত গোটেইখিনি দেখা পোৱা যায় এইটো সেটিং কৰিব সুইচ সেটিং মোড সুইচ আৰু ইফালে ইয়া ওৱেৰখিনি প্লাস মাইনাস